নমস্কাৰ বন্ধুসকল, আজি আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে মই আপোনালোকক টেকনিকেল ডেভাইচেছ চেনেলত সকলোকে স্বাগতম জনাইছোঁ। আজি আপোনালোকক মই অনলাইন আৰ্নিঙৰ পৰা এটা ভিডিঅ' বনাই দেখুৱাম আৰু সেই অনলাইন আৰ্নিংটো আপোনালোকে সহজে কৰিব পাৰিব, চেল্ফ আৰ্নিং কৰিব পাৰিব, পেটিএমত সহজতে আপোনালোকে ৰিডিম কৰিব পাৰিব। চ' মই আপোনালোকক এটা লিংক মই মোৰ ভিডিঅ' ডেছক্ৰিপশ্যনত দি দিম। আপোনালোকে তাৰ পৰা আৰ্ন কৰিব পাৰিব আৰু তাৰ পৰা এপটো ইনষ্টল কৰি লৈ পিছত ৰেফাৰ কোড এটা আছে, সেই ৰেফাৰ কোডটো আপোনালোকে দি দিব আৰু কেনেকৈ কৰে মই আপোনালোকক গোটেইখিনি মই দেখুৱাই দিম। বলক তেনেহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ। চাওক বন্ধুসকল, আপোনালোকক মই যিটো লিংক দিম আপোনালোকে সেই লিংকটোত যাব। লিংকটোত গৈ পেলাই আপোনালোকে দেখি পেলাই ব্ৰেইন ৰিৱাৰ্ডছ আছে, এই এপটো আপোনালোকে ইনষ্টল কৰিব লাগিব। আপোনালোকে ইনষ্টল কৰি ল'ব, বেছি MB নহয় এইটো। আপোনালোকে এইটো ইনষ্টল কৰাৰ পিছত আপোনালোকক মই আপোনালোকক মই দেখাই যাম। আপোনালোকে তেনেদৰে কৰিব আৰু পেটিএমত আপোনালোকে সহজতে টকা আপোনালোকে কৰিব পাৰিব। ইয়াত দেখিছে এলাউ ব্ৰেইন ৰিৱাৰ্ডছ আছে, আপোনালোকে ইয়াত এলাউ কৰিব। এলাউ কৰাৰ পিছত ইয়াত আপোনাৰ ৱেলকামটো দেখাইছে। ইয়াত আপুনি কেঞ্চেল মাৰিব। কেঞ্চেল মৰাৰ পিছত আপুনি গুগলত ক্লিক কৰিব। গুগলত ক্লিক কৰাৰ পিছত মই এটা চিলেক্ট কৰি লৈছোঁ। আপোনালোকে এটা চিলেক্ট কৰি ল'ব। তাৰপিছত আপোনালোকে ইয়াত দিব লাগিব, মোবাইল নম্বৰ দিব লাগিব। চ' মই মোবাইল নম্বৰটো দি ল'ম। তাৰপিছত আপোনালোকে দিব লাগিব ইয়াত ৰেফাৰ কোডটো দিব লাগিব। নিজৰ ৰেফাৰ কোডটো মই আপোনালোকক দি দিম। ৰেফাৰ কোডটো আপোনালোকে তাৰ পৰা দি দিব। তাৰপিছত আপোনালোকে ইয়াত ছাবমিট কৰিব লাগিব। ছাবমিট কৰাৰ পিছত আপোনালোকে ইয়াত জইন কণ্ডিশ্যন আছে। ইয়াত মই নট ইণ্টাৰেষ্টেড মাৰিছোঁ, আপোনালোকে মাৰি দিব। তাৰপিছত আপোনালোকে চাওক এনেকৈ ইণ্টাৰফেচ দেখা পোৱাৰ পিছত আপোনালোকে চাওক ৰিডিং আছে, চুপাৰ অফলাইন আছে। চ' আপোনালোকে এইবিলাক একো কৰিব নালাগে। আপোনালোকে চেল্ফ আৰ্নিং কৰিবলৈ হ'লে আপোনালোকে ডেইলি চেক ইন যাব। ডেইলি চেক ইনত যোৱাৰ পিছত আপোনালোকে ইয়াত চাব, ইয়াত একো দুটা টকাৰ দৰে আপোনালোকে আৰু ইয়াত কিছুমান এড দেখা পাব। সেই এডবিলাক আপোনালোকে ক্ল'জ কৰি দিব। ইয়াত চাওক গেট টাস্ক বুলি আছে, ইয়াত ক্লিক কৰাৰ লগে লগে ইয়াত ক্লিক কৰিব আৰু ইউ গট 20 কইন, মানে আপুনি 20টা কইন বৰ্তমান মোৰ ৱালেটত জমা হৈ গৈছে। তো আপোনালোকক মই জাষ্ট চিম্পল এটা দেখাই দিছোঁ, আপোনালোকে নিজে কৰিব। এই এপটো মই আগত মানে ইউজ কৰিছোঁ আৰু এতিয়া আপোনালোকক দেখাবৰ কাৰণে মই আপোনালোকক দেখাইছোঁ। তাৰপিছত চাব লাকি বাই স্পিন আছে। ইয়াত আপোনালোকে এডবিলাক ক্ল'জ কৰিব। এডবিলাক ক্ল'জ কৰাৰ পিছত আপোনালোকে ইয়াত দেখিছে স্পিন, ইয়াত আপোনালোকে ঘূৰাব লাগিব কিমানটা কইনছ পায়। চ' মই ইয়াত 10টা কইনছ পালোঁ। আপোনালোকে এনেকৈ কৰিব পাৰিব। এডবিলাক কিছুমান দেখাই থাকে, তো আপোনালোকে সেইবিলাক ক্ল'জ কৰিব। তাৰপিছত আপোনালোকে ইয়াত চাওক ছুপাৰ অফাৰ আছে। আপোনালোকে প্ৰতিটোৰ পৰা আপোনালোকে চেল্ফ আৰ্নিং কৰিব পাৰিব। চ' আপোনালোকক মই আৰু এটা দেখাই দিওঁ। ৰিডিম বস্তুটো আপোনালোকক মই দেখাই দিছোঁ। আপোনালোকৰ 3500 কইনছ হ'লে আপোনালোকে 10 টকা পাব আৰু সেইটো আপোনালোকে ডাইৰেক্ট ৰিডিম কৰিব পাৰিব। ৰিডিম কৰিব পাৰিব, পেটিএমতো কৰিব পাৰিব বা পে'পলতো কৰিব পাৰিব, সেইটো আপোনালোকৰ কথা। গতিকে আপোনালোকে এই এপটো ইউজ কৰক। আপোনালোকে আৰু তলত চাওক ৰেফাৰ এণ্ড আৰ্ন, ভেৰিফাই এণ্ড আৰ্ন। আপোনালোকে আৰ্ন কৰি আপোনালোকে টকা পাব, কইনছ পাব আৰু সেই কইনছ আপোনালোকে টকালৈ যোৱাৰ পিছত আপোনালোকে সেই টকা আপোনালোকে পেটিএমত সোমাব পাৰিব। চ' খুব এটা ভাল এপ, আপোনালোকে ব্যৱহাৰ কৰি চাব পাৰে। মই ব্যৱহাৰ কৰি আছোঁ যেতিয়া, আপোনালোকক মই মিছাটো নকওঁ, আপোনালোকক মই সঁচাটো কওঁ। তো ঠিক আছে, আজি ভিডিঅ' ইমানেই। যদি ভিডিঅ'টো ভাল লাগে ভিডিঅ'টো লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰিব, যাতে অনাগত